আৰু আজিৰ পৰা ৰাজ্যত ইতিমধ্যে মিনি লকডাউন আৰম্ভ হৈছে আৰু কোভিডত আক্ৰান্ত হৈ বহু লোকৰ মৃত্যু ঘটিছে আৰু এই মুহূৰ্তত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেতে ইতিমধ্যে কোভিডত যিসকলে মৃত্যুবৰণ কৰিছে তেওঁলোক আৰু নিৰ্বাচনৰ পিছত নতুন চৰকাৰ দায়িত্ব লোৱা নাই যদিও হিমন্ত বিশ্ব শৰ্মাৰ তৎপৰতা অব্যাহত আছে ৰাজ্যত কোভিডৰ সংহাৰ বৃদ্ধি পোৱাৰ বাবে প্ৰতি মুহূৰ্ততে হাস্পতাল কোভিড কেয়াৰ চেণ্টাৰ পৰিদৰ্শনৰ লগতে অহৰ্নিশে পৰিস্থিতিৰ বুজ লৈ আছে এই মুহূৰ্তত গুৱাহাটীৰ এখন শ্মশানচলীত উপস্থিত হৈছেগৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু এই মুহূৰ্তত আমি আৰু এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক পাৰ্থ প্ৰতিম ঠাকুৰৰ সৈতে পাৰ্থ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যে উপস্থিত হৈছে আৰু কোনখন শ্মশানত তেখেতে উপস্থিত হয় নিশা এতিয়া 10:13 পাৰ হৈছে আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এই মুহূৰ্তত আহি উপস্থিত হৈছে উলুবাৰীৰ যিখন শ্মশান য'ত কোভিড-19ত চিকাৰ হোৱা কেইবাগৰাকীও মহানগৰৰ কেইবাগৰাকীও ব্যক্তিৰ শেষকৃত্য সম্পন্ন হৈ আছে বিগত 24 ঘণ্টাৰ পৰা অবিৰতভাৱে এই উলুবাৰী শ্মশানত এটাৰ পিছত এটাকৈ নশ্বৰ দেহৰ শেষকৃত্য সম্পন্ন হৈছে কালিৰ দিনৰ ভিতৰত 15 কামৰূপ মহানগৰ জিলাত 15 প্ৰাণ হেৰুৱাইছিল আৰু আজি 18 লোকে কোভিড-19ৰ চিকাৰ হৈছে কেমেৰাৰ পাছত বিনোদ অধিকাৰীয়ে দেখুৱাব স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এই মুহূৰ্তত উপস্থিত হৈছে উলুবাৰীৰ যি শ্মশান আছে এই শ্মশানত অবিৰতভাৱে এটাৰ পিছত এটা নশ্বৰ দেহ ইয়াত শেষকৃত্য সম্পন্ন হৈ আছে গতিকে এই মুহূৰ্তত দৃশ্য দেখুৱাইছোঁ অতি ভয়ানক পৰিস্থিতি সমগ্ৰ অসমতে প্ৰতিদিনে প্ৰায় 5,000 দিশে গতি কৰি আছে কোভিড-19ৰ চিকাৰ হৈ প্ৰাণ হেৰুওৱা লোকৰ সংখ্যা আৰু আজিও 4,800 লোকে ইতিমধ্যে আক্ৰান্ত হৈছে আৰু তাৰ পাছতে 55 লোকে আজি প্ৰাণ হেৰুৱাইছে আৰু ইতিমধ্যে গুৱাহাটী মহানগৰীৰ কামৰূপ মহানগৰ জিলাৰ 18 লোকে প্ৰাণ হেৰুৱাইছে কোভিড-19ত আৰু এই মুহূৰ্তত দেখুৱাইছোঁ উলুবাৰী শ্মশানৰ দৃশ্য উলুবাৰী শ্মশানত কালিৰে পৰা অবিৰতভাৱে ইখনৰ পিছত সিখন চিতা জ্বলি আছে কালি 24 ঘণ্টা বিগত 24 ঘণ্টাত 15 লোকে কামৰূপ মহানগৰ জিলাত প্ৰাণ হেৰুৱাইছিল আৰু আজি যি 55 লোকে সমগ্ৰ ৰাজ্যৰ 55 লোকে কোভিড-19ৰ চিকাৰ হৈছিলে তাৰ ভিতৰৰ 18 লোক কামৰূপ মহানগৰ জিলাৰ আৰু কেৱল উলুবাৰী শ্মশানে নহয় উলুবাৰী শ্মশানৰ লগতে ভূতনাথ শ্মশান তো অবিৰতভাৱে ইখনৰ পিছত সিখন চিতা জ্বলি আছে অতি দুখজনক দৃশ্য যদিও আমি অবিৰতভাৱে এই কোভিড-19ৰ এই প্ৰকোপৰ পৰা কেনেদৰে সংক্ৰমণৰ পৰা কেনেদৰে বচাব লাগে কেনেদৰে বাচি থাকিব লাগে তাৰ বাবে ৰাইজক সতৰ্ক কৰাৰ উদ্দেশ্যে আমি বাতৰি পৰিৱেশন কৰি আছোঁ অবিৰতভাৱে যি দৃশ্য দেখুৱাইছে কেমেৰাৰ পিছত বিনোদ অধিকাৰী অতি শোকাকুল দৃশ্য ইয়াৰ কিছু সময় পূৰ্বে দেখিবলৈ পোৱা গৈছিলে কেইবাটাও শৱদেহ ইতিমধ্যে শ্মশানলৈকে লৈ অহা হৈছিলে আজি 15 নশ্বৰদেহ ইয়াতে শেষকৃত্য সম্পন্ন কৰা হৈছে আৰু 5 লোকৰ নশ্বৰদেহ এতিয়াও শেষকৃত্য সম্পন্ন হোৱা নাই গতিকে এই মুহূৰ্তত শোকাকুল দৃশ্য দেখিবলৈ পোৱা গৈছে কেইবাখনো চিতা একেলগে জ্বলি থকা দৃশ্য দেখুৱাইছে কেমেৰা পাৰ্চন বিনোদ অধিকাৰে কিন্তু ইয়াৰ কিছু সময় পূৰ্বে দেখিবলৈ পোৱা গৈছিলে এগৰাকী ব্যক্তিৰ পিতৃৰ বিয়োগ হৈছিলে আৰু দুজনকৈ এগৰাকী যুৱতী আৰু যুৱক তেওঁৰ এই মৃত ব্যক্তিগৰাকীৰ সন্তান আছিলে এই মুহূৰ্তত মন্ত্ৰী ডাঙৰীয়া আগবাঢ়ি ওলাই আহিছে আমি তেখেতৰ পৰা পোনপটীয়াকৈ জানিবলৈ চেষ্টা কৰিম যি ব্যৱস্থাপনা গ্ৰহণ কৰা হৈছে প্ৰতিদিনেই কামৰূপ মহানগৰ জিলাত কালিৰ দিনটোত 15 আজিৰ দিনটোত 18 গতিকে এনেধৰণৰ ব্যৱস্থাপনা গ্ৰহণ কৰিছে মন্ত্ৰী ডাঙৰীয়াৰ পৰা জানিবলৈ চেষ্টা কৰিম চাওক আজিৰ দিনটোত আমি উলুবাৰী অলপমান এইটো দূৰত ৰাখোঁ আজিৰ দিনটোত আমাৰ উলুবাৰী শ্মশানত 17 ব্যক্তিক অন্তিম সংস্কাৰ কৰা হৈছে ভূতনাথ শ্মশানত 7 ব্যক্তিৰ অন্তিম সংস্কাৰ কৰা হৈছে আৰু কবৰস্থানত 5 ব্যক্তিক অন্তিম সংস্কাৰ বা আমাৰ যিটো কবৰ দিয়া হৈছে আমাৰ 2 শ্মশানত এই কাম চলি আছে কিন্তু লাহে লাহে মৃত্যুৰ সংখ্যাও বাঢ়িছে সেইকাৰণে ইয়াৰ ব্যৱস্থাখিনি চাবৰ কাৰণে মই আহিছোঁ নৱৰূপ NGOৰ জৰিয়তে আমি এই দাহ সংস্কাৰ কৰাই আছোঁ
দুখন শ্মশানত আৰু সোতৰটা চৌব্বিছটা একেলগে আগে পিছে হোৱা নাছিলে যোৱা কালিৰ পৰা বস্তুটো অকণমান ভয়াৱহতাৰ ফালে গতি কৰিছে সেইকাৰণে মই অসমবাসী আৰু গুৱাহাটীবাসী ৰাইজক সকলো সাৱধানতা সতৰ্কতা অৱলম্বন কৰিবলৈ অনুৰোধ কৰিছোঁ মৃত্যুৰ হাৰটো বৰ্তমান কিমান হাৰ হিচাপত 0.5 ক'ব গ'লে ভাৰতৰ ভিতৰতে সৰ্বনিম্ন কিন্তু কথাটো হ'ল যে যেতিয়া সংখ্যাটো বাঢ়ি যায় হাৰটোৰ ঘটনাটো 4,000ত 50 মৰিলে লাগে এনেকুৱা 0.5 যেনেই লাগে কিন্তু সংখ্যাটোতো বহুত ডাঙৰ নহয় 40 যেতিয়া আপোনাৰ ইয়াতে 10,000 মানুহ যদি ছাপোজ ক'ভিড হয় এটা দিনত আপোনাৰ 100 মানুহ মৰিলে লাগিব এনেকুৱা যে 0.1% কিন্তু 100 সংখ্যাটোতো বৰ ডাঙৰ গতিকে বৰ্তমান আমি সংখ্যালৈকে নগৈ যদি এবছলিউট হিচাপত চাওঁ বা সংখ্যা মানে শতকৰাত নগৈ যদি সংখ্যাত চাওঁ এদিনত 55 মানুহ নিহত হোৱাটো বা মৃত্যু হোৱাটো সেইটো খুব এটা টান সংখ্যা আৰু ভাল লগা সংখ্যা নহয় গতিকে এই দিশত আমি নিশ্চয় সজাগ আৰু সতৰ্ক হৈ থাকিব লাগিব এই গোটেইখিনি আপোনালোকে এটা কাম কৰিব মোৰ যিটো পি আৰ গ্ৰুপ আছে তাতে মই দি দিম আজিৰ লিষ্টখন আপোনালোকে চাই ল'ব আৰু যদি পেণ্ডিং হৈ থাকে সেইখিনিৰ কাৰণে মই আজি আহিছিলোঁ যাতে এইবিলাক নিজে চাই গ'লে কালিৰ পৰা আৰু অলপ ঠিক কৰিব পাৰিম কালি এবাৰ মই ভূতনাথতো আহিম আৰু কি ধৰণে যাতে সংস্কাৰবিলাক আমি সোনকালে কৰিব পাৰোঁ আমাৰ ইয়াত যিহেতু বৈদ্যুতিক সংস্কাৰ নহয় ইলেক্ট্ৰিক সংস্কাৰ নহয় সেই দিশটোৰ প্ৰতি লক্ষ্য ৰাখি আমি যাতে কোনো মানুহ বহুত দেৰি ৰখিব নালাগে এই গোটেই দিশবিলাক আমি চাই যি কৰিব পাৰোঁ আমি কৰিম মই ৰাতিপুৱা ডিচিক সুধিছিলোঁ যে ইলেক্ট্ৰিক ষ্টেডিয়াম ইলেক্ট্ৰিক শ্মশানখন হোৱা নাই নেকি ডি চিয়ে মোক ক'লে যে কিবা চণ্ডীগড়ৰ পৰা কোনোবা আহিব লাগিব ক'ভিডৰ কাৰণে আহিব পৰা নাই তাৰ কাৰণে কামটো যি ধৰণে হ'ব লাগিছিল হোৱা নাই চাওক অহাকালিৰ পৰা আমাৰ মাইক্ৰ' কণ্টেইনমেণ্ট জ'ন গুৱাহাটীৰ কেইবাটাও ৱাৰ্ডত আমি কৰিছোঁ আৰু সময় আৰু পৰিৱেশৰ লগত খাপ খুৱাই আমি সিদ্ধান্ত ল'ব লাগিব সেইকাৰণে মই ভাবোঁ যে কালি পৰহি চৌথা দিনা যেতিয়া নতুন চৰকাৰে শপত ল'ব তেতিয়া এই দিশৰ ওপৰত আমি সিদ্ধান্ত ল'ব পাৰিম লকডাউনৰ সিদ্ধান্ত লোৱাটো সহজ কিন্তু যোৱাবাৰ যিধৰণে ৰাইজে ওলাই আহি দুখীয়া মানুহক সহায় কৰিছিলে কৰ্মচাৰীয়েও নিজৰ দৰমহাৰ পৰা সহায় কৰিছিলে তেনেকুৱা পৰিৱেশটো এইবাৰ নহ'ব গতিকে লকডাউন দিয়াৰ আগতে অটো ৰিক্সাই কি কৰিব ৰিক্সা চালকে কি কৰিব দোকানীসকলক আমি কেনেকৈ সহায় কৰিম এই কথাবোৰ চিন্তা নকৰাকৈ লকডাউন দিলে মানুহ ক'ভিডৰ লগতে খাব নাপায়োতো মানুহৰ অসুবিধা হ'ব গতিকে গোটেই কথাবোৰ আমি চিন্তা কৰি এটা সিদ্ধান্ত ল'ব লাগিব তেওঁলোকক আমি এইটো নিৰ্দেশ দিছোঁ যে প্ৰথম কথা 12 দোকান পোহাৰ খোলা থাকিব গতিকে দোকান পোহাৰ বা দোকানীসকলৰো বহুত অসুবিধা নহয় 8:00-12 দোকান পোহাৰ খোলা থাকিব তাৰ উপৰিও আমি এটা ব্যৱস্থা কৰিছোঁ যে কণ্টেইনমেণ্ট জ'নত থকা এৰিয়াটোৰ পৰা মেক্সিমাম RT-PCR টেষ্ট আমি কৰাম যাতে আমি তাত বস্তুটো আমি নোহোৱা কৰিব পাৰোঁ যিমান সোনকালে পাৰোঁ আৰু মই ভাবোঁ যে এয়াৰপোৰ্টত আজিৰ পৰা যাত্ৰীও কমিছে পজিটিভিটিৰ সংখ্যাও এয়াৰপোৰ্টত কমিছে এয়াৰপোৰ্টৰ পৰা বস্তুটো আহি নাথাকিলে বহুতখিনি কমি যোৱাৰ সম্ভাৱনা আছে এতিয়া আমি গুৱাহাটীলৈ অহা এয়াৰপোৰ্টৰ যাত্ৰীসকলক RT-PCR ৰিজাল্টটো নোহোৱালৈকে 24 হোটেলত কোৱাৰেণ্টাইন কৰাৰ কথা এটাও চিন্তা কৰি আছোঁ যে বেছি দেৰি নহয় মাত্ৰ 24 তেওঁলোক থাকিব আৰু আমি অলপ কথা বাৰ্তা পাতি আছোঁ নতুন ধৰণৰ RT-PCR টেষ্ট এটাৰ কাৰণে
কোনোবা যদি কোৱাৰেণ্টাইনত যাবও নোখোজে ছয় ঘণ্টাত যাতে ৰিজাল্টটো পাই যায়। ধৰক মই দুটা বজাত আহিলোঁ, দিনটো তাতে বহি দিলোঁ, ছয় ঘণ্টাত আৰ টি পি চি আৰ ৰিজাল্টটো ওলাই যায়। তেনেকুৱা টেকন'লজি এটাও আমি চিন্তা কৰি আছোঁ যাতে গুৱাহাটীত নতুন ৰোগ সোমাব নোৱাৰে। নহ'লে মানুহক ষ্টাম্প মাৰি দিলেও মানুহজনে আহি ঘূৰি থাকে, ঘৰত সোমাই নাথাকে। গতিকে এই বহুকেইটা নতুন সিদ্ধান্ত ল'ব লাগিব। যোৱা তিনিমাহত আমি চৰকাৰখন ঠিক নথকা বুলি নকওঁ, কিন্তু সীমাবদ্ধতা থকা কাৰণে বহুত পৰিকল্পনা থাকিও আমি কৰিব পৰা নাই। গতিকে আশা কৰোঁ যে আৰু 48 ঘণ্টা বা 70 ঘণ্টাৰ পিছত চৰকাৰখনে মন খুলি কাম কৰিব পাৰিব, তেতিয়া বহুতবিলাক সিদ্ধান্ত লোৱাত সুবিধা হ'ব। ভেকচিনেশ্যন চলি থাকিব, তাতে আমি কণ্টেইনমেণ্ট জ'নৰ ভিতৰতে ভেকচিনেশ্যন চেণ্টাৰ যিবিলাক আছে তাতে আগৰ দৰে ভেকচিন তেওঁলোকে ল'ব পাৰিব। খালি আমি এটা নিয়ম কৰি দিম যে ঘণ্টাত 20টা বা ঘণ্টাত 30 জন, যাতে তাতে আৰু আহি ভিৰ নহয়। এতিয়া 104ৰ পৰা তেওঁলোকক পৰামৰ্শ দি থকা হৈছে বা তেওঁলোকেও পৰামৰ্শ লৈ আছে, কিন্তু সংখ্যাটো বঢ়াৰ কাৰণে কিছু মেন পাৱাৰৰ ইছ্যু আছে। সেইকাৰণে আমি ডিব্ৰুগড়ত এটা এন জি অ'ক লগোৱা হৈছে, নগাঁৱত এটা বেলেগ এন জি অ'ক লগোৱা হৈছে, গুৱাহাটীতো হয়তো টেলিমেডিচিনৰ কাৰণে 104ৰ লগতে আৰু 2-3টা সংস্থাক আমি দায়িত্ব দিব লাগিব, নহ'লে ইমান ৰোগী কাভাৰ কৰিব নোৱাৰিব। আৰু হোম কোৱাৰেণ্টাইনত যোৱা বি পি এল মানুহখিনিক আমি পালছ অক্সিমিটাৰ আদিও দিব লাগিব। পৰিকল্পনাখিনি গোটেই আছে, কিন্তু কেইটামান দিন ৰখি লওক। এতিয়া আমাৰ লগত ইয়াত 2খন ভূতনাথ আৰু উলুবাৰী শ্মশান আছে, আৰু আমাৰ উলুবাৰী 8 গাঁও আমাৰ কবৰস্থান আছে। গতিকে এই 3খন আমাৰ আছে, প্ৰয়োজন হ'লে আমি বঢ়াব লাগিব, আৰু দৰকাৰ হ'লে ব্ৰহ্মপুত্ৰৰ পাৰত আমি শ্মশান বনাবও পাৰিম। 89 ৰিকভাৰী ৰেটটো ঠিক আছে, যি ভাল হৈছে ভাল হৈছে, কিন্তু লগত মৰ্টেলিটি ৰেটটো বাঢ়িছে, সেইটোৱে চিন্তাৰ কথা। এই মুহূৰ্তত দেখুৱাইছোঁ উলুবাৰী শ্মশানৰ পৰা স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এই নিশাভাগত তেওঁ কেনেধৰণৰ ব্যৱস্থাপনা গ্ৰহণ কৰি আছে, যি শ্মশানৰ যি শেষকৃত্য সম্পন্ন কৰা হয়, কিয়নো কালি দিনটোত চাবলৈ গ'লে 15 গৰাকী ব্যক্তিয়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছিলে কামৰূপ মহানগৰ জিলাত, আৰু আজি 18 গৰাকী ব্যক্তিয়ে প্ৰাণ হেৰুৱাইছিল। গতিকে কেৱল উলুবাৰী শ্মশান আৰু ভূতনাথ শ্মশানত, এই 2খন শ্মশানতে কোভিড শ্মশান হিচাপে লোৱা হৈছে, আৰু ইয়াতে কোভিডত আক্ৰান্ত হৈ প্ৰাণ হেৰুওৱা লোকসকলৰ শেষকৃত্য সম্পন্ন কৰা হৈছে। তাৰ লগতে আঠগড় যি কবৰস্থান আছে, সেই কবৰস্থানত ইছলামধৰ্মী লোকসকলৰ যি শেষকৃত্য সম্পন্ন কৰাৰ প্ৰথা, তেওঁলোকৰ জানাজা সম্পন্ন কৰা হৈছে আঠগাঁও কবৰস্থানত। আৰু এই মুহূৰ্তত দেখুৱাইছোঁ নিশা 10:30 হ'ল, আৰু এই মুহূৰ্তত স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেওঁ নিজে উপস্থিত হৈ উলুবাৰীৰ যিখন শ্মশান আছে কোভিড শ্মশানত উপস্থিত হৈ ইয়াত কেনেকুৱা ধৰণে শেষকৃত্য সম্পন্ন কৰা হৈছে, ইয়াত শেষকৃত্য সম্পন্ন কৰাৰ প্ৰাক মুহূৰ্তত নচৰ দিয়া বহু সময় ৰ'বলগীয়া হৈছে, কাৰণ এনেকুৱা ধৰণৰ অভাৱনীয় পৰিস্থিতি ইয়াৰ পূৰ্বে কেতিয়াও গুৱাহাটীত সৃষ্টি হোৱা নাছিলে। একেদিনাই 18 গৰাকীকৈ লোক বা সমগ্ৰ ৰাজ্যত একেদিনাই 55 গৰাকীকৈ লোক নিহত হোৱা বা প্ৰাণ হেৰুওৱাৰ এনেকুৱা ধৰণৰ ঘটনা হোৱা নাছিলে। গতিকে এই সমগ্ৰ ব্যৱস্থাপনা অতি তাৎক্ষণিকভাৱে গ্ৰহণ কৰিবলগীয়া হৈছে। আৰু এই মুহূৰ্তত দেখুৱাইছোঁ কেমেৰা পাৰ্চন বিনোদ অধিকাৰী দেখুৱাইছে উলুবাৰী যিখন শ্মশান আছে, এই শ্মশানৰ উপস্থিত হৈছিলে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আৰু তেওঁ নিজে উপস্থিত হৈ আজিৰ যি যি সংখ্যা, এই সংখ্যা তেওঁ দাঙি ধৰিলে 17 গৰাকীকৈ লোকক এই উলুবাৰী শ্মশানৰ। আৰু এনেদৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অতি তৎপৰতাৰে ৰাজ্যৰ যি কোভিড পৰিস্থিতি, সেই কোভিড পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে নিৰলস প্ৰচেষ্টা চলাই আহিছে।